Hello friends, good morning. More channel Jayashree Barman to sokole ke swagatam janaisu. My kitchen or pra aji vlog to arambho korisu. Saire mahate khale paru. Moi khana nai. Gadui matra aisu se etia moi sa khau. Tabisu vlog to arambho koru. Sai thakibo aru vlog tu sai kenekta lage etu janabo. If you like, please like, comment, and channel to please subscribe. If you like, as you are my video, Sahere. I am going to go to the video. So morning, kisa khai, ronga sa khai ne, kisu mane gakhi da sao khai no, kisa khai tu mok zonabo. Moi tu morning ronga sa e khao, gakhi da sa tu kome khao, kindu tar mazo tu kitiya ba paza gakhi da sa, kindu dhubri thakile gakhi da sa ne khao e khoro da hile aru sobe alab zor zor bosti ke kha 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 buli, koi no, se ne ke paza. So sa tu bohai loisu. Pisat kotha pati asa punar kollo kajo ko. Musa ready. Ipinya bisuna pagai ne. Gadu ahiye satu khabalusu. Karon gatu thui ahiye. Mane uthiye ghor hara musa ekini thake je tarso direct gari dhubo jao. Tarso ahi kiman bhuk lage. Ratio olopman ke khaisu gali. একদম ভাত খাব ইচ্ছা নাছিল ৰাতি কালি কিন্তু মায়ে বহুত জোৰ জবৰদস্তি কৰিলে সো একানে মানে আমাৰ মা নাখালে মই কৈছনে খুসখুসাই থাকে খোৱা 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 এনেকে থাকে সো ইমান কোৱাৰ পিছত ভালো না লাগে আৰু মাহতেও মানে মোকৰি খাব বেয়া পায় ঘৰত মাত্ৰ তিনিটা মানুহে থাকো ন সো হে আৰু একেলগে খাইও ভাল লাগে এটা এৰি এটা এনেকে খাব বেয়াও লাগে সো একানে খালো দুটা মানুহ মানে একদম ঠুক নাছিল এতিয়া একদম পুরা ভোক লাগিছে এই কারণে মই বিছনা সিছনা পিছত পাৰি কারণ মা যে সাতা খালে মই গাধাটা টাইমও লাগে এই কারণে মই সাতু খাইলো তারপর ঠিকঠাক করিম রুম বিছনা রুম মানে ঠিকই আছে বিছনাখন পাৰিব লাগিব আর মনে কৰিছো আমার বিস্কুট ভিজা ভিজাই খাও আপোনালোকে খাই নে মই তো খাম সৰু প্ৰায় স্বভাৱ আছিল এইটো বিস্কুট ভিজাই ভিজাই খোৱা এতিয়া মানে যোৱাই নাই সৰু স্বভাৱটো আছে খোৱাটোৱে মজাটোৱে বেলেগ ন বিস্কুট ভিজাই ভিজাই খোৱা মজাটোৱে বেলেগ তোৰ বহু খাই লওঁ ৰ'ব তাৰপিছত যিখিনি কাম আছে সেইখিনি কৰিম আৰু আপোনালোককো দেখাই থাকিম দিনটো কি কৰোঁ কি নকৰোঁ প্লাছ আপোনালোকৰ লগত কথা পাতিও থাকিম হয়নে বিছনা পৰা হৈ গ'ল মোৰ এতিয়া মই লেখিনি চিজিল কৰিব লাগে দেখিছেনে কেনেকুৱা কি হৈ আছে Garu Barabola give it to rot. Okay, Garu to talk about to tabele belly vessel. I took a little cobat to eat in a twaggle. In eight to garu cobat to take evil. Set ya to bola evil baru. I can have my sense corona. He did not issue a seat in one eye. এইখিনি সাফা কৰিব লাগিব এইখিনি এটা মেডিসিন পানী আনিছিল এটি আপোনালোকে ফাইনেন্সিয়ালখিনি দেখাব কৈ আছে ন সো মই দেখাম ৰব মানে এটা সেই কেমেৰামেন লাগিব ধৰাকে নহলে দিগদাৰ হয় ন নিজে কেমেৰা কৰি দেখাব লাগিলে দিগদাৰ হয় এতিয়া কোনোবা এটা যদি মোক ধৰি দিয়ে তেতিয়া হলে মানে নিজে দেখাই দিব পাৰি প্লাছ ভালকে কৈ দিব পাৰি এতিয়া তেনেকুৱা মানুহ ঘৰত নাই মা আৰু দেউতাটো নাজানিব নাজানিব মানে জানেই নাজানা নহয় তথাপিও মা আৰু দেউতাক ক দেউতাকটো ক'ব ভাল নালাগে মাকো আৰু ক'ব ভাল নালাগে চ' কুলি বাঢ়িলে কেতিয়াবা ঘপককৈ ভিডিঅ'টো বনাই ল'ম তেতিয়া আপোনালোকক দেখাম দিয়ক হয়নে
নহলে নিজে ভিডিও কৰি দেখুৱাটো আপোনালোকে ভালকৈ দেখা নাপাব এতিয়া যদি কোনোবা এটা কেমেৰাটো ধৰি দিয়ে তেতিয়া আপোনালোকে ভালকৈ দেখা পাব হয়নে সেয়া এতিয়া হৈ গ'ল কাম মোৰ এইখিনি তাৰপিছত মোৰ শ্ব'কেছটোৰ গ্লাছকেইখন অলপমান চাফা কৰিব লগা আছে মানে সেইটো গ্লাছকেইখনো লেতেৰা হৈ গৈছে ইমান দিন অহা নাছিলোঁ নহয় ঘৰত একদম চাফাই কৰিব পৰা নাই তো এতিয়া সেই ৰুমত যাওঁ মানে ড্ৰয়িং ৰুমত তো শ্ব'কেছটোৰ গ্লাছকেইখন চাফা কৰোঁ অলপ অ'কে ফ্ৰেণ্ডছ এতিয়া ভাবিছোঁ এটা পিঠা বনাওঁ এইটো বেছি টাইম নালাগে 10 মিনিটত হৈ যায় পিঠাটো একদম জলদি হয় ইয়াতে কেঁচা গুড়া আছে নাৰিকল দিছোঁ চুজি দিছোঁ নিমখ অকণমানি দিছোঁ চেনি দিছোঁ দি পিনে গোটেইখিনি গাখীৰ দি মিক্স কৰি লৈছোঁ আৰু এইকেইখন দেখিছেনে এইকেইখন কিনিবই পায় আপোনালোকে চবেই জানে তথাপিও মই বনাইছোঁ ভাবিছোঁ আপোনালোককো দেখাই দিওঁ এবাৰ এই গোটেইকেইটাতে এনেকৈ মই এইখিনি মিক্স কৰি ইয়াতে দি দিছোঁ ইয়াতে দেখিছেনে এখন দুখন তিনিখন প্লেট থাকে তিনিখন প্লেটতে এনেকৈ চাৰিটাকৈ থাকে আৰু তো গোটেইকেইটাতে দি ইয়াতে মই এইটো লগাই দিম লগাই দি কুকাৰ এটাত অলপমান পানী দিম এইখিনিমান পানী দিলে হ'ব দি পিনে সেই প্লেটৰ সেইকেইখন ইয়াতে সোমাই দিম এতিয়া এয়া চবেই জানে আপোনালোকে এনেকৈ বনাই খায় আৰু ময়ো খাওঁ আমি মই মাৰ ঘৰত খোৱা নাছিলোঁ কিন্তু ইয়াতে খাওঁ আৰু ইয়াতে এই পিঠাটো মোৰ ভাল লগা হৈছে মাৰ ঘৰত আমাৰ এইটো পিঠা বনাব নাছিলে ইয়াতে আহি মই শিকিছোঁ আৰু এতিয়া নিজে বনাই বনাই খাওঁ এয়া দেখিছেনে ইয়াতে সোমাই দিলোঁ অলপমান মোৰ পৰিলেও বাৰু বাৰু যিয়ে নহওক এতিয়া ঢাকনিখন লগাই দুটা বা তিনিটা চিটি যাব দিম তাৰপিছত চিটিটো যোৱাৰ পিছত খুলি দিম হৈ গ'ল পিঠা ৰেডি 10 মিনিট বা 15 মিনিটত একদম ইজি পিঠা ৰেডি তো আমি ভূটানত গৈছিলোঁ যে তেতিয়াতে আনিছিলোঁ ভূটান থিম্পুত তো এনেকৈ ধৰিছোঁ তলত এইটো এটা ড্ৰেছ সিহঁতৰ ড্ৰেছটো আৰু এইটো এটা ড্ৰেছ ইয়াতে তলতে থৈছোঁ ইয়াতে থ'ব পৰা নাই কেনেকৈ থওঁ ভাবি আছোঁ মানে সেইকাৰণে তলতে থৈ দিছোঁ এনেই এতিয়া খুলি লওঁ ইমান টাইট হৈছে নহয় এইখন আগৰ এটাত কৈছে ভিডিঅ'ত সেই দিব দিছিল এইটো কি নাৰিকলৰ তেল দিছোঁ তথাপিও টাইট হৈছে কাঠৰ বস্তু শুকোৱাৰ পিছত হয় নেকি টাইট অলপমান চাফা অভিযানত লাগু ৰ'ব তো ফ্ৰেণ্ডছ মই অলপ চাফা কৰি লওঁ মানে এনেকৈ এখন হাতেৰে মোবাইল ধৰি চাফা কৰি থাকিব দিগদাৰ হয় চ' চাফা কৰি লওঁ তাৰপিছত লগ পাম দিয়ক বাপ ৰে বাহিৰত কেনেকুৱা ৰ'দ কিন্তু এইকেইদিন অলপ ঠাণ্ডা ঠাণ্ডা মই কাপোৰখিনি শুকাইছেনে চাওঁ ৰ'ব লৈ যাওঁ নহ'লে বাহিৰত থাকিলে আৰু বেছি ৰ'দত থাকিলে সেই জ্বলি যায় যে কটন কাপোৰ শুকোৱা নাই বোলো এইকেইদিন অলপমান ৰ'দটোৰ হেৰিটো কম কিন্তু দেই আৰু লাহে লাহে ঠাণ্ডা পৰিছে ন আৰু নাই কাপোৰ শুকোৱা নাই ভালকৈ শুকোৱা নাই অকল এখন কাপোৰে শুকাইছে বাকী কাপোৰ শুকোৱা নাই ভাগৰ লাগি যায় ৰ'দত কিবা মই একদম ৰ'দটো সহ্য কৰিব নোৱাৰোঁ আৰু এইপিনে যে মই চাফাই কৰি আছিলোঁ চাফাই মানে সেই গ্লাছ তো গোটেই হোৱা নাই আধা হৈছে দুটা নহয় তিনিটা হৈছে লাষ্টৰটো আছে মাজুবা ফোন কৰিলে পুতুককৈ তাইৰ লগত অলপ সময় কথা পাতিলোঁ তাৰপিছত সেইকাৰণে হোৱা নাই মানে আৰু ভাবিছোঁ কাপোৰখিনি লৈ আহোঁ কাৰণ বহুত বেছি ৰ'দটো এতিয়া বৰ্তমান পাৱাৰটো কম কিন্তু অলপ আগতে বহুত বেছি হৈ আছিল ভাবিছোঁ সেইকাৰণে কাপোৰখিনি লৈ আহোঁ নহ'লে বেছি ৰ'দত থাকিলে যে জ্বলি যায় কাপোৰবিলাক তেনেকুৱা হয় চ' এয়া চাফাই এটা দুটা তিনিটা এইটো হৈছে আকৌ লাষ্টৰ গ্লাছকেইখন চাফা কৰিব লগা আছে আৰু এইপিনে ডাইনিংখন চাফা কৰিব লগা আছে ডাইনিংখন এই ডাইনিংখনৰ কিন্তু মই এটা বহুত ডাঙৰ ভুল কৰিছোঁ মানে ইমান ডিজাইন আছে ডাইনিংখনৰ চাব দেই মই দেখাম দিয়ক আপোনালোকক ফাৰ্নিচাৰখিনি দেখালে তেতিয়া মই দেখাম এইবোৰততো মই সেইকাৰণে লেতেৰা হ'ব কাৰণে এনেকৈ দেখিছেনে
design of anima in a cushion, a man a couple sila pin in a cake, upper D to the sukaran. Nala ibul letter like in a case of a curry, maybe upson and as a facora. At any cake fitorto, dining con of fitorto, tolopin, iman design as in high. So, I have a moon of stories. Actually, dining is iman design. I have a design. Okay, friends, my love to put a bad set kai hulu jao chisu. Okay, is it marilo? The puri alopman heo dile, borukuno dile, cane tunia, ketupone egose, goram to comigolze, dam tunia, ketupone is a besite, mahuana duponi, maribo, caranitia basil pasta. So, my side in Tamil Bisana, his suako, mobile subal, tipilo and a cake video at this suazi, Robson video to Salo, comment burpo hilo, reply curilo. So, side Tamil to Lunke, Honta, who took into Iglam to Niaga to Ponego, Borhundiakan, Honta, and Nicolasa, both of my husu and Nicolasa. The hair, Jazao, Sata, Bonauke, Devdak Sata, you, Asen and Izano, Asse, then go to Zwane, to Devdak Sata, you, Mijo. আর অলপমান বাইরে যাও খুসকারু কারণ বটলটো একদম ধুনিয়া পরিবেশটো ভালে আছে ঠান্ডা ঠান্ডা কারণ গুরুখন দিয়া কা না সেটি অলপমান খুসস কাইও ভাল লাগে না বা রঙা রঙা হই আছে পুরা রঙা রঙা একটু লাইট দিছো দেখা যাক না পাই একটু লাইট দিলে মানে পুরা ও বড় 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 হয়ে যাবে এটি আমার এখানে পিছো হেরি তো পুরা পড়ে পড়ে Sayatu mane piso sayatu pura pore. So ek pote khasa kana pai. Ekane hetu light dile. Moi pak kitchen otu mane ibi rati mane hetu light dime. Alu etia. Kiba ni zoke sa kiba kibi lekse ronga ronga. Etia ya man kumane es. Piyaz disu. Limau disu. Ata disu. Kene ke bonai su. Sa lo bulu khau ketia bai bilin khai vanda geno. Yadi ta kibe alokwa hoy. Karon দেউতা মা থাকে যে ভালো লাগে নিজে বনাই দি আর দেউতা তো নুখন হয় খাই আর তাত থাকিলে মানে কুলদিপে খাব ইচ্ছা না করে তো নিজৰ গাইনিনো আর কি বনাব ইচ্ছা না যায় নিজৰ গানে বনাব ইচ্ছা না যায় না বেলেগে খালে বনাই দিবই ভাল লাগে মা দেউতা আছে দু ভালো লাগে দেখুন বনাই দিও ভাল লাগে খালেও ভাল লাগে ভাবিছো মালপকে বনাও ইভিনিং কিবা এটা বনাই খাব পালে ভাল লাগে আর
তো মালপখিনি বনাই লওঁ। তাৰপিছত চবকে চাই দিওঁ কেইটা বাজি ছটা দহ হ'ল। মই অলপ উঠিলোঁ যে উঠি পিনে চাহ বনাব নাহিলোঁ ডাইৰেক্ট অলপ বাহিৰত যে অলপমান খোজ চোজ কাঢ়িলোঁ। তো মাও অলপমান ওলাই গ'ল ফুৰিব গ'ল যে দেউতা চাকি দিব ধৰিছে। তো ভাবিছোঁ মালপকে বনাওঁ খোজকঢ়া হোৱাৰ পিছত মালপক বনাব আহিছোঁ। সেইকেইটা বনাই লওঁ দিয়ক তাৰপিছত দেউতাহঁতক চাহ দিওঁ।